কোট লৈ আহিলে ও ভাই, বাপ বাপ। নমস্কাৰ, আজি ভিডিঅ'টো আৰম্ভণি কৰিছোঁ গাড়ীৰ ভিতৰৰ পৰা। আজি ৰবিবাৰ 19 মাৰ্চ আৰু কিনকিনীয়া বৰষুণত গাড়ী চলাই গৈ আছোঁ এতিয়া শহুৰৰ ঘৰলৈকে, মানে মানুহজনীক আনিবৰ কাৰণে। ইমান দিনে নাছিলে মানুহজনী, আজি লৈ আহিব গৈ আছোঁ মানুহজনীক। মানে মোক বহুতে সুধি থাকে, ভাই ক'ৰ পৰা বিয়া কৰালি, ভিডিঅ' চাই বহুত মানুহে, আৰু বিয়া কৰালি ক'ৰ পৰা, কইনাজনী ক'ত ঘৰ, এনেকুৱা ধৰণৰ কুৱেশ্যন আহি থাকে। সেইকাৰণে মই আজি ক'ব বিচাৰিছোঁ, মই বিয়া কৰালোঁ চিপাঝাৰৰ পৰা, দৰঙৰ চিপাঝাৰৰ পৰা, চিপাঝাৰ বিয়াখপাৰাৰ পৰা এতিয়া গৈ আছোঁ সৌৰ ঘৰলৈকে। ইমান দিনে নাছিলে কইনাজনী লগত, ঘৰত গৈছিলে, আৰু আজি বৰষুণৰ বতৰ পূৰা ওলাই আহিছোঁ সিহঁতৰ ঘৰত যাবৰ কাৰণে। আৰু এইখিনিতে হ'ব, এইটো হাইৱে এতিয়া নতুনকৈ বনাই দিলে, এইটো এটা হাইৱে বনালে, এইটো খৈৰাবাৰীলৈকে যায়, চিপাঝাৰৰ পৰা খৈৰাবাৰীলৈকে, আৰু এইখিনিতে ঘৰখন। আজি গৈ আছোঁ আৰু তালৈকে, দিনটো কি কৰোঁ তাকে দেখাই আছোঁ। মানুহজনীক লগ পাই গ'লোঁ আৰু আহি গ'লোঁ মামাহঁতৰ ঘৰলৈকে, তাইক লৈ কিনে আহি গ'লোঁ মামাহঁতৰ ঘৰ। যা মামা, আগত যা। বহুত দিন মানুহজনী নাছিলে মানে, এতিয়া আজি নিবৰ কাৰণে আহিছোঁ। গোটেই জংগলৰ মাজত লৈ লৈ যায় আছে, ক'ত বা লৈ যায় এতিয়া, কিডনেপ কৰিব বোলে। বাপ বাপ, কি জংগলৰ মাজত, চা চা চা, এইখিনি থিয় হোৱাচোন, ক'ত লৈ আহিলে অ' ভাই, বাপ বাপ। বাপ, কি দলঙেদি পাৰ হৈ আছে, পুৰা পানী নোহোৱা দলং। আৰু মামাহঁতৰ ঘৰৰ পৰা ফুৰি আহোঁতে আজিকালি দেখা নোপোৱা এক বিৰল দৃশ্য দেখিলোঁ। দৰঙৰ বুঢ়ীনগৰ পুখুৰীৰ পৰা এতিয়াও পানী নি খোৱা মানুহ আছে। অসম চৰকাৰে এইবোৰ গাঁৱক পানী যোগান আঁচনিৰে ঢুকি পোৱা নাই নেকি বাৰু? ভিডিঅ'টি অকণমান শ্বেয়াৰ কৰি দিব, ধন্যবাদ।